আঠখেলিয়া বসা ভরলা গাঁত নিমামা পরিবেশ শোকাকুল পরিবেশে বিরাজ করেছে এটা গাঁওখনের প্রতিটি ঘরতে আত্মীয় হেরুয় কান্দনত ভাগি পড়েছে সকল এফালে আত্মীয় হেরুয় আউলি বাউলি হওয়ার বিপরীতে হাসপাতালত নিজের পুত্র জিয়রী পত্নী স্বামীর কাহত আছে পরিয়াল বুধবারে নিশায় বসা ভরলা গাঁত একলগে জ্বলি উঠিল এগারোখন চিতা শোকাকুল পরিবেশত সম্পন্ন হল ভয়ঙ্কর দুর্ঘটনা আর সেই দুর্ঘটনাত এগারোজনের শেষকৃত্য সম্পন্ন হল বুকু ভগা কান্দনের রোলত কপি উঠিল আঠখেলিয়ার আকাশ বতাহ হঠাৎ কাল অমানিশা নামি অহা বসা ভরলা গাঁত এতিয়া কান্দনের রোল মন ভোজলয় বলে আনন্দমনে ঘরের ওলাই আহি পথ দুর্ঘটনাত চিরদিনের হেরাই গল শিশু মহিলাসহ মুঠ বারোগী লোক গোলাঘাটের দেরগাঁওর বালিজান ট্রেজেডিয়ে হৃদয় জোকারিছে এতিয়া রাজ্যবাসী দুর্ঘটনাটা ইমানেই ভয়ঙ্কর আছিল যে একলগে নিঃশেষ হল বসা ভরলা গাঁওর দুটাক পরিয়াল আমি আগবাম আমার সাংবাদিক ইউনুসালের এক বিশেষ প্রতিবেদন আর মই এটা উপস্থিত আছো যে বসা ভরলা গাঁও আর মই সেই গাঁওখানে উপস্থিত আছো যে একলগে এগারোখনকে চিতা জ্বলাইছিল আর একটা কথা কব লাগবে যেহেতু যখন বসা ভরলা গাঁও মোট পিছফালে যে বাসগৃহ আছে এই বাসগৃহটা মানে দেখাব সহযোগী অনুরোধ করছো যাসগৃহট ইতিমধ্যে মাতৃ আর কন্যা ইতিমধ্যে মৃত্যু হয়েছে আর আনফালে দেখা দেখাও তাতো মাতৃ আর পুত্র মৃত্যু হয়েছে আর একটা পরিয়ালে একটা পরিয়ালে পাঁচজন লোক মৃত্যু হয়েছে আর মৃত্যু মৃত্যু খাবতে লৈছে পিকনিক খাবলে গেছিলে পিকনিক খুব যাওতে যে পথ দুর্ঘটনা আছে আর এজন লোক আছে যিজন লোক সেই তাতে সেই গাড়িখনতে গেছিলে তুমিও সেই গাড়িখনতে গেছিলা কেনে ধরনের ঘটনাটা সংঘটিত হয়েছিল তোমাকে কিমান সময় ইয়ারপা ওলাই গেছিলা আমি আপনার ইয়ারপা তিনটামান বজাত ওলাই গেছিল আপনার ঘটনাটা সাড়ে চারিটামান বজাত হয়েছিলেন তারপর ট্রাকখন আপনার রং সাইডে আহি আমার একদম আল্ট্রাখন মারি দিয়েছে মুখামুখি তারপর আমার আমিও একদম ভিতরতে বহুত কজন মানুষ আহিছে আমি একদম লাস্টর সিটত থাকার কারণে অল্প হেই হয়েছে বাঁচি গলো বলে কব পারি লাস্টর সিটত থাকা কিজনে অকন বাঁচিছে বাকি সব দুঃখ পাইছে হাত ভরি বাগিছে কিছুমানের হেই হয়েছে তুমি কত কত দুঃখ পাইছিলা মই আপনার ভয়ত পাইছো মূরত পাইছিল কিমানজন লোক গেছিল আমার টোটাল 49 জন মান হব সর লি ধরে আমি এটা যে বাসগৃহত আছো গেছে মাতৃ আর কন্যা মৃত্যু হয়েছে আর একটা পরিয়ালের কেজন লোক আমার এলক ঘর আপনার দুজন হয়েছে মাকে সৌজনী ছালী ডাঙরজনী ছালীও আপনার গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে যোরহাটতে এটা হেই করে আছে মেডিকেলত আছে আর ইঘরও দুজন লোক পাইছে মাক পিতে আর ইঘরও আপনার কাছে ঘরোই এই মাকজনী ঢুকাইছে লড়াটো দুটা ভরি ভাগি গেছে আর সেইটাই আর এটুকু কব লাগবে যে এনেকা ঘটনা আকো পুনর নহোক সরকারে এসওপি জারি করেছে যেহেতু রাতপুয়া কুঁয়লির পাছত বা দিনের ভাগত যাব পিকনিকলে যাব লাগে কিন্তু যখন কালি কালি যে ঘটনা সংঘটিত হয়েছিল ট্রাকখন সম্পূর্ণ রং সাইডত মানে আহি মারিছিলে কি কব ট্রাক চালক সকলক বা যে রাস্তায় ঘাইপথ বনাইছে তেওঁলোকে নির্মাণ করতে গাফিলতি করে সেইটোৱে ৰাস্তা কাম কৰোঁতে অলপ চাব লাগে আপোনাৰ এক সেইটো আপোনাৰ টু লেণ্ডত ৰাতি হ'লে বোলে খুলি দিয়া দিনত বন্ধ কৰি দিয়া গৈছে এই সেইটো ঘটনাই হৈছে আৰু বুলি ক'ব পাৰি নাই এনেকুৱা ঘটনা যেন আকৌ পুনৰ নঘটক সেইটোৱে হয় ক'ব লাগিব যিহেতু যিটো বাসগৃহত মই উপস্থিত আছোঁ সেই বাসগৃহটো মই সহযোগী দেখাবলৈ অনুৰোধ কৰিছোঁ এই বাসগৃহটো মাতৃ আৰু কন্যা ইতিমধ্যে মৃত্যু খাবতি লৈছে যি পথ দুৰ্ঘটনা সংঘটিত হৈছিলে দেৰগাঁও বালিজানত যিহেতু যোৱাকালি যিটো পথ দুৰ্ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ পাছতেই গোটেই গাঁওখনতে এঘাৰজনকে লোক মৃত্যু খাবতি লৈছিলে আর ইতিমধ্যে মই সেই বাসগৃহটো সম্পূর্ণ বাসগৃহটো দেখাবলৈ মই ইতিমধ্যে দরজা বন্ধ হয়ে আছে বা বাসগৃহত কোনো নাই যি মাতৃ কন্যা তেওঁলোকৰ মৃত্যু হয়েছে আর আন দুগৰাকী ইতিমধ্যে যোৰহাট মেডিকেল কলেজত তেওঁলোকৰ চিকিৎসাধীন হয়ে আছে আর গোটেই গাঁওখন কব লাগিব যে এক শোকাকুল পরিবেশত বিরাজ কৰিছে আর ইউনুস আলী প্রতিবেদন তার লগতে আমি আগবাম আমার সাংবাদিক অনমোল যাদবর আন এক প্রতিবেদন 45 জনীয়া এটা দল বৰডবী টিলিঙামণ্ডলৰে যে কৈছিলে এগৰাকী মহিলা আমাৰ লগত আছে তেওঁ সম্পূৰ্ণ তথ্য ক'ব তেওঁক কৈছিলে কোনো মাচুল দিব নালাগে আৰু তেওঁক নিবলৈ যথেষ্টভাৱে প্ৰচেষ্টা কৰিছিলে কিন্তু যিসকলৰ পৰীক্ষা থকা স্বত্তে তেওঁ যাব নোৱাৰিলে সেই সন্দৰ্ভত তেওঁৰ পৰা প্ৰতিক্ৰিয়া ল'ম আৰু কি ক'ব আপোনাৰ আচলতে আপোনাক কি কৈছিলে তেওঁলোকে মোক কৈছিলে নবৌ লওক ছোৱালীজনীও ওলাব তিনিজনীও ছোৱালী লৈ ওলাব মই বোলো ছোৱালীজনী হাই ছেকেণ্ডেৰী ফাইনেল দিব মই নাযাওঁ বোলে চিনাহা আছে লৈ যাব আপুনি চিনাহীকেইটা 5টামান দিব লৈ যাব মই বোলো নাযাওঁ মোৰ ছোৱালীয়ে ফাইনেল দিব এতিয়া কাষৰ বোৱাৰীজনী গ'ল ল'ৰাটো গ'ল এতিয়া হাজবেণ্ডে ঘৰত থাকিলে আৰু
এতিয়া হাজবেণ্ডৰ মোবাইলকেইটা পোৱা নাই, ৰিং কৰি আছোঁ আমি, ফোনকেইটা পোৱা নাই। আপোনাক কোনে কৈছিলে মানে যাবলৈ যথেষ্টভাৱে জোৰকেইটাই কৈছিলে? বিজিৎ শইকীয়া আৰু বিতুপন শইকীয়া লগ ধৰিছিলে, খুব জোৰ কৰিছিলে। আমি ক'লোঁ মোৰ ছোৱালীয়ে হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিব, মই নাযাওঁ, অসুবিধা হ'ব অকণমান। তাৰপৰা নব ওলাব ছোৱালী তিনিজনী লৈ, ছোৱালী তিনিজনীকে লৈ ওলাব। মই বোলো মই নাযাওঁ, কোনো পধ্যে নাযাওঁ, মোৰ ছোৱালীয়ে ফাইনেল দিব কোনে, মই নাযাওঁ, তেনেকৈ ক'লোঁ আৰু। এতিয়া ছাইডৰ বোৱাৰীজনী গ'ল, ল'ৰাটো গ'ল, হাজবেণ্ডে ঘৰত থাকিলে, দুইটা মৃত্যু হ'ল, বা কাষৰে নবৌজনী গ'ল, সৰু ছোৱালীজনী গ'ল, সেইজনী মৃত্যু হ'ল, ডাঙৰজনী ছোৱালী হস্পিটেলত আছে। এটা কথা উল্লেখ কৰিব লাগিব, মানে যি তেওঁৰ জীয়েকৰ পৰীক্ষা আছিলে, হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা ফাইনেল, সেই সন্দৰ্ভত তেওঁ বাৰম্বাৰ জোৰ কৰা সত্ত্বেও নগ'ল, কিন্তু আজি নোযোৱাৰভাৱে তেওঁ আজি জীৱিত হৈ আছে। আজি আপুনি নগ'ল কাৰণ আপুনি পৰীক্ষা থকা, মই যোৱা হ'লেও মোৰ দুৰ্ঘটনা হ'লহেঁতেন চাগে, কোন মাৰিলেন, কোন থাকিলহেঁতেন, মই সেইটো নিজেই ভাবি পোৱা নাই। আজি ৰাতিটো মই সেইটোকে ভাবিছোঁ, মোৰ পৰিয়ালৰ কোনকেইটা মানুহ বাচি থাকিলহেঁতেন মই ভাবিয়ে পোৱা নাই, মানে ভাষাই বুজাবই নোৱাৰোঁ। ৰাতি মানে টোপনি অহা নাই, মানে ভাত পানীটো খোৱা দূৰৈ কথা আৰু। আৰু দেৰগাঁৱৰ দুৰ্ঘটনাৰ পিছতে সকলোকে সাৱধানে থাকিবলৈ আহ্বান জনালে জুবিন গাৰ্গে। শীতকালত যাত্ৰা কৰোঁতে সকলোৱে সাৱধান হোৱাৰ আহ্বান। বিগত কেইদিনত ৰাজ্যত বহু দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত ৰাইজলৈ এনেধৰণে আহ্বান জনাইছে জুবিন গাৰ্গে। সাৱধানে থাকিব, এইকেইদিন বহুত এক্সিডেণ্ট হৈছে, চ' বি কেয়াৰফুল এবাউট ইট ৱাইল গোয়িং বেক হোম। কথা হ'ল সেইটো, ফেষ্টিভেল চলি থাকিব, উৎসাহ চলি থাকিব, উৎসৱ চলি থাকিব, কিন্তু আমি সাৱধানে থাকিব লাগিব। আৰু ইফালে যোৰহাটৰ এন এছ আই ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰা হৈছে। বালিজানৰ দুৰ্ঘটনাক লৈ ক্ষোভ প্ৰকাশ কৰিছে এ জে ৱাই চি পিয়ে। এন এইচ আই ডি চি এলৰ অৱহেলাৰ বাবে দুৰ্ঘটনাৰ অভিযোগ উত্থাপিত হৈছে। এ জে ৱাই চি পিয়ে জবাবদিহি কৰিলে এন এইচ আই ডি চি এল কৰ্তৃপক্ষক, সঘন দুৰ্ঘটনাৰ বাবে জগৰীয়া কৰিলে এন এইচ আই ডি চি এলক। পংকজ সিং 2019 চনত অহা নাই জানো? ই ডি এজন কেইবছৰ থাকিব লাগে? দুবছৰ থাকিব লাগে, চাৰি বছৰ কেনেকৈ থাকিব পাৰিলে? ই ডি দুই নম্বৰ, তই ই ডিৰ মানুহ, ইমৰাণ আনচাৰী তোৰ নাম শুনি আছো, আজি দেখা পাইছোঁ, সদায় পলা, এতিয়া পলাবলৈ লৈছিলি, চাৰি বছৰ কেনেকৈ আছ? আৰে নহয়, চাৰি বছৰ কেনেকৈ আছ ইয়াত? পুলিচ ষ্টেচন বাদ দে, তহঁতক গ্ৰেপ্তাৰ কৰিব লাগিব, এতিয়া মানুহ মাৰিছ তহঁতে, এতিয়া তহঁতক মাৰিবলৈ আহিছোঁ আমি। বাৰটা মানুহৰ মৃত্যুৰ বাবে দায়ী কোন, কাৰ কাৰণে বাৰটা মানুহ মৰিবলগীয়া হ'ল? কি ছাৰ, উদং কৰি দিলে, চকু উদং মেল খুৱাই দিলে, জি ডি চি এলৰ পৰা পইচা সোপা ললি, লৈ পেলাই এতিয়া মানে এন এছ আই ডি চি এলৰ পইচাটো পাই গৈছ, কাম কৰিব নালাগে। দেৰগাঁৱৰ বালিজানৰ দুৰ্ঘটনাস্থলীত উপস্থিত হ'ল মন্ত্ৰী কেশৱ মহন্ত। দুৰ্ঘটনাস্থলীত উপস্থিত হৈ অস্বস্তিকৰ পৰিৱেশৰ সন্মুখীন হ'ল মন্ত্ৰীগৰাকী। মন্ত্ৰীক উভতি ধৰিলে কৃষক মুক্তিৰ নেতাই। মন্ত্ৰী কেশৱ মহন্তক উভতি ধৰিলে কৃষক মুক্তিৰ সংগ্ৰাম সমিতিৰ সম্পাদক বিদ্যুৎ শইকীয়া আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতা জ্যোতিষমান বৰাই। তাত আপোনাৰ এইখন যিখন ফলকখন এইখন নাই ডাইভাৰ্চন ফলকখন থাকিব লাগে, পূব ফালে খুঁটাটো ভাগি থাকে, আহিব পিছবেলা ৰাতিপুৱা। এই কথাখিনি ইমান দিনে কৈ আহিলো, আজি নহয় আজি পিছবেলা নহয় কালি ৰাতিপুৱা, তেওঁলোকে মানে কোনোবাই নিউজ কৰিলে তেওঁলোকে আহে, পাৰ্চনেলি লগ কৰে, সংগঠনে মাত মাতে লগ কৰিবলৈ, কিন্তু কামখিনি নকৰে। সেইটো তাৰমানে অনাকাংক্ষিত নহয়, মই কৈ আছিলোঁ এনেকুৱা ঘটনা ঘটিব। গতিকে এন এইচ আই ডি চি এল বা যিকেইটা সংস্থা আছে, ধৰক আৰ আই পি এলে এইটো কাম কৰি আছে, এইখিনি কথা মানে এটা চৰ্চালৈ অহা, এই কথাখিনি আপোনালোকে চাওক। কেৱল ধৰক এতিয়া কুঁৱলী বা গাড়ীখনৰ ফিটনেছ, গাড়ীখনৰ ফিটনেছটো এটা কথা, এইটো আমি মানিছোঁ, কিন্তু কয়লা গাড়ীখনৰ ফিটনেছ নাই, সেইবোৰ কোনো চেকিঙেই নহয়, কয়লা গাড়ীখনৰ ইঞ্চুৰেঞ্চ নাছিল, ফিটনেছ নাছিল, এইবোৰ কথা তাৰমানে অহা নাই। আৰু মেইনকৈ কয়লাটো, এটা কয়লা গাড়ী কেনেকৈ এনেকৈ চলি থাকিব পাৰে, এইবোৰ কেঁচা কয়লা আমি একদম সন্মুখত পৰি আছে, আৰু কয়লা চিণ্ডিকেট চলি আছে, এই কথাটো গোটেই মানুহখিনিক আমি সদায় কৈ আছোঁ। আপুনি এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে এই কথাটো, এই ঘটনাটো কেন্দ্ৰ কৰি মানে, ঘটনাটো নহ'লেতো চলি আছে, গতিকে আৰু ঘটনা ঘটিব যদি এইখিনি চলি থাকে। পুৱতি নিশা যদি কয়লাৰ গাড়ী, যদি পলুৱা গাড়ী এনেকৈ খুন্দিয়াই, তেতিয়া আমি কেতিয়াও ৰোধ কৰিব নোৱাৰোঁ। আৰু দুই নম্বৰতে এন এছ আই ডি চি এল গোটেই, আপুনি গোটেই ৰাস্তাটো চাওক, য'তে মন যায় ত'তে গাঁত খানে,
গাত খানি এমাহ হলে উদঙাই থৈ দিয়ে, ড্ৰেইনত পৰিছে, এইটো 12 মানুহ ঢুকালে কাৰণে ওলাইছে। এই যোৱাটো মাহত 20 ঘটনা ঘটিছে, স্কুটি পৰা পৰে, কাৰোবাৰ ভৰি ভাগিছে, হাত ভাগিছে, সৰু ক'ৰবাত খবৰ এটা হয় নহয়, কিন্তু একো নহয়। এন এইচ আই ডি চি এলৰ মানুহক লগ কৰিলেও একো গুৰুত্ব নিদিয়ে, বা সিহঁতক কাৰোৱে গা নলৰে। মানে মই যিখিনি মুখ্যমন্ত্ৰীৰ নিশ্চয় দৃষ্টিগোচৰ হ'ব বা তেওঁ ইনিচিয়েটিভ লৈ আছে তেখেতে, আৰু মই আশা কৰিছোঁ যিখিনিও ঘটাও হ'ব, অকল এই জেগাটোতে নহয় য'ত য'ত আছে। ৰাজ্য চৰকাৰৰ ফালৰ পৰা কিবা মানে কম্পেনচেশ্যন কিবা মৃতকৰ পৰিয়ালৰ কাৰণে কিবা এইটো কথা মানে 2 টকা বহুত কম হৈছে প্ৰধানমন্ত্ৰী, এইটো কথা প্ৰধানমন্ত্ৰীৰ পৰা দিছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ৰাজনীতিৰ খবৰলৈকে মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ, আৰু এই মুহূৰ্তত ৰাজনীতিৰ কেতবোৰ খবৰ দিব বিচাৰিছোঁ। সমগ্ৰ দেশত এতিয়া নিৰ্বাচন কেন্দ্ৰিক বতৰ গৰম হৈ উঠিছে আৰু অসমতো ইয়াৰ প্ৰভাৱ পৰিছে, কিন্তু এই মুহূৰ্তত আমি দিব বিচাৰিছোঁ যে শাসকীয় বিজেপিয়ে এইবেলি তৃতীয়বাৰৰ বাবে শাসনৰ গাদীলৈ অহাৰ বাবে এক বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে, আৰু সকলো শক্তি প্ৰয়োগ কৰি পুনৰবাৰ তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে বা নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পতাৰ বাবে বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে গেৰুৱা বাহিনী বিজেপিয়ে। এই ক্ষেত্ৰত এটা শ্লোগান ইতিমধ্যে তেওঁলোকে সাজু কৰিছে, সেইটো হ'ল তিচৰিবাৰ মোদী চৰকাৰ আপ কি বাৰ চাৰশ পাৰ, অৰ্থাৎ এইবাৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী, এনেধৰণৰ এক শ্লোগান তেওঁলোকে প্ৰস্তুত কৰিছে। তিচৰিবাৰ মোদী চৰকাৰ আপ কি বাৰ 400+, এনেধৰণৰ শ্লোগানেৰে এইবুলি ৰাইজৰ ওচৰলৈকে যোৱাৰ বাবে তেওঁলোকে প্ৰস্তুত হৈছে। যোৱা কালিৰ দিনটোত আবেলিৰ ভাগত বিজেপি নতুন দিল্লীৰ মুখ্য কাৰ্যালয়ত এখন অতি ৰুদ্ৰদ্বাৰ বৈঠক অনুষ্ঠিত হৈ যায়, আৰু এই বৈঠকত গৰিষ্ঠ সংখ্যক শীৰ্ষ নেতৃত্ব তাত উপস্থিত থকাৰ বিপৰীতে একাংশ মাত্ৰ নেতা তাত উপস্থিত আছিল। জে পি নাড্ডাৰ অধ্যক্ষতাত এই অনুষ্ঠিত এই বৈঠকত দুগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত আছিল, দুগৰাকী সাধাৰণ সম্পাদক উপস্থিত আছিল, সাংগঠনিক সম্পাদকগৰাকী উপস্থিত আছিল, আৰু তাৰ লগত উপস্থিত আছিল অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অতি গুৰুত্বপূৰ্ণ বিষয় যে উত্তৰ পূবৰ তৰফৰ পৰা এগৰাকী মাত্ৰ প্ৰতিনিধি সেই গুৰুত্বপূৰ্ণ বৈঠকখনত উপস্থিত হৈছিল, সেইগৰাকী হ'ল নেডাৰ আহ্বায়ক তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। যোৱাকালি সন্ধিয়াৰ ভাগত নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত জে পি নাড্ডাৰ অধ্যক্ষতাত উপস্থিত থকা বৈঠকখনত আছিল সাধাৰণ সম্পাদক তৰুণ চুক, সুনীল বানচাল, আৰু তাৰ লগত আছিল কেন্দ্ৰীয় মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ, অনুৰাগ ঠাকুৰ, আৰু সাংগঠনিক তেওঁলোকৰ যিগৰাকী সম্পাদক বি এল সন্তোষ তেওঁ উপস্থিত আছিল। এতিয়া কথা হ'ল এইবেলি তেওঁলোকে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত নৰেন্দ্ৰ মোদীকে প্ৰক্ষেপ কৰিছে, আৰু তৃতীয়বাৰ শাসনৰ গাদীলৈ অহাৰ ক্ষেত্ৰত যিসমূহ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিব লাগে সেই ব্লু প্ৰিণ্টসমূহ প্ৰস্তুত কৰাৰ ক্ষেত্ৰত যোৱাকালি অনুষ্ঠিত হৈ যোৱা বৈঠকখনত কেতবোৰ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে, সেই সিদ্ধান্তসমূহ ৰাজহুৱা কৰা হোৱা নাই। কিন্তু এটা কথা ঠিক যে এই যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰাৰ এইখন বৈঠকত, এই বৈঠকখনত মুখ্যতঃ বুথ লেভেলত কেনেধৰণে কাম কৰিব বিজেপিৰ নেতা কৰ্মীসকলে সেই বিষয় লৈ পেলাই তাত আলোচনা কৰা হৈছে বুলি আমাৰ হাতত খবৰ আহিছে। ঠিক একেদৰে প্ৰতিঘৰ মানুহৰ প্ৰতি ঘৰে ঘৰে যাতে বিজেপি কৰ্মী গৈ বিজেপি চৰকাৰৰ দিনত গ্ৰহণ কৰা আঁচনিসমূহ আৰু যিসমূহ পৰিকল্পনা বিজেপি চৰকাৰে লৈছিল বা আঁচনি লৈছিল সেইসমূহৰ বিষয়ত বিস্তৃতভাৱে ৰাইজক জনোৱা, প্ৰতিঘৰ মানুহক জনোৱাৰ বাবে এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে। এই ক্ষেত্ৰত অসমে বিশেষভাৱে অগ্ৰাধিকাৰ লাভ কৰিছে, কিয়নো অসমত ইতিমধ্যে বিজেপিয়ে বুথ লেভেলত অধিক কাম কৰি আছে আৰু নিৰ্বাচন কেন্দ্ৰিক, আৰু নিৰ্বাচনৰ পূৰ্বে 2024ৰ মাৰ্চ এপ্ৰিলত যি অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন, তাৰ পূৰ্বেই 6-7 পূৰ্বৰে পৰা এতিয়া দেখা গৈছে যে অসমত বিজেপিয়ে বিশেষ তৎপৰতাৰে কাম কৰা দেখা গৈছে। উজনিয়েই হওক বা নামনিয়েই হওক বা বৰাক ভেলীয়েই হওক অথবা বিটিয়া ৰিজনতেই হওক, বিটিয়াৰতেই হওক, সকলোতে বিজেপিৰ মন্ত্ৰী বিধায়কসকল উবৰি খাই পৰিছে। উজনি অসমত বিশেষত মন্ত্ৰী পীযুষ হাজৰিকা, মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই বিশেষ
ভাবে পরিভ্রমণ করে থাকা দেখা গেছে বুথ লেভেলত কাম করেছে আর প্রতিখন জেলাক সাঙুড়ি বিশেষ বিশেষ পরিকল্পনায় কাম আরম্ভ করেছে। এনে প্রেক্ষাপটত যাকালি যৈঠক অনুষ্ঠিত হল নতুন দিল্লি বিজেপি মুখ্য কার্যালয়ত, সেই বৈঠকখন বুথ লেভেলের কামখিন খতিয়ান লওয়া হয়েছে আর এই ক্ষেত্রত বাকি যুদ্ধ রাজ্য আছে সেই সমূহতো অধিক ত্বরান্বিতভাবে বুথ লেভেলত কাম করা বা ঘরে ঘরে গিয়ে বিজেপি নেতা কর্মী কেনেদরে বিজেপি সরকারে গ্রহণ করা আসনি সমূহ রাইজে কেন পাইছে সেই সমূহর বিস্তৃত ব্যাখ্যা অর্থাৎ প্রচার অ্যাওয়ারনেস এই সমূহ করার বিশেষ পদক্ষেপ গ্রহণ করা হয়েছে। আর তার লগতে আন একটা বিষয় এই মুহূর্ত আমি আপনার সম্মুখত দাঙি ধরব বিচারিম যে লোকসভা নির্বাচনের পূর্বে একাংশ অন্য আৰু দুৰ্ঘটনা নিহত সকলৰ ঘৰলৈ যায় স্বাস্থ্যমন্ত্ৰীগৰাকী। গোলাঘাটৰ বসা ভৰলুৱা গাঁৱত উপস্থিত হৈ কেশৱ মহন্ত পৰিয়ালক গভীৰ সমবেদনা জনায় মন্ত্ৰীগৰাকী। পরিয়ালে কোনো চিন্তা করব নালাগে, লগত যাওয়া মানুষকিজনের বিষয়েও চিন্তা করব নালাগে। গতিকে খুব সুন্দরভাবে তাত কাম করি এই গোটেই বিষয়টো মই এতিয়া ডিসিক অলপ পিছত ইয়ারপা ওলাই গিয়ে মাতিম আর ডিসির সদ্যহাতে ডিসিয়ে করব পরাখিনি করব, বাকিখিনি কথা মই মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার ওপর দাখিল করি। মই এতিয়া তেখেতসকলক ইয়ালে মাতি পঠাইছো, এডিসি হেলথ আহিছে, জয়েন্ট ডাইরেক্টর আহিছে, ইয়াত ডেইলি ডক্টর ভিজিট করিব, যিসকল হসপিটালের পৰা ঘুরি আহে তেওঁলোকৰ লগতো তেওঁলোকে যোগাযোগ রাখিব আৰু কাৰবাৰ যদি এই পরিস্থিতিয়ে কাৰবাৰ হতাশ কৰি তুলি তেওঁলোকো যদি কিবা ধৰণে আক্রান্ত হয় তেখেতসকলকো চোৱাচিতা কৰিব, প্রত্যেক দিনে ইয়ালৈ ডাক্তৰ আহিব। আর বনভোজক লৈ সরকারে এসওপি জারি করার পাছতে একশন মোডত কলিয়াবর আরক্ষী জব্দ করলে বনভোজ দলের বাহন। এখন সরু বাহনত আহিছিল ১৬ জন কইলো। কাজিরঙাত বনভোজ খাবলে গৈছিল দলটো, উচ্চ গ্রামত গান বজায় নৃত্য করে গৈছিল বনভোজ খাবলে। কলিয়াবর আরক্ষী রাষ্ট্র ঘাইপথত খেদি খেদি জব্দ করলে বাহনখন, বাহনসহ সাউন্ড সিস্টেম জেনেরেটর জব্দ করেছে। তিন মাহর বাবে বাতিল করা হয়েছে বাহন চালকর অনুজ্ঞাপত্র। সব দৃশ্য দেখাইছো, এয়া এনে ধরনে আহিছে তেওঁলোকে। এটা দুর্ঘটনা সংঘটিত হওয়ার এদিনে সম্পূর্ণ নাই হওয়া, এক হুকাকুল পরিবেশে বিরাজ করেই আছে। এসওপি এসওপি প্রকাশ করা হয়েছে, রুল রেগুলেশনের কথা আছে, তার মাজত এনে ধরনের এখন বাহনত কিমানজন লোক আহিছে, কিমান ধরনের তেওঁলোকে গান কিমান জোরত বজায় আহিছে কলিয়াবর দেখাইছো আমি। এসওপির পাছতে এতিয়া কলিয়াবর আরক্ষী তৎপর হয়ে পড়েছে, তিন মাহর তেওঁলোকৰ অনুজ্ঞাপত্র বাতিল করা হয়েছে আর এই বাহনখন অহা আটাইকজন ১৬ জনক লোক যেহেতু ইয়াত আহিছিল বনভোজ খাবর কাজিরঙালে আহিছিল, বাহনখন চাই তাত ১৬ জনক লোক এনে ধরনের উঠি আহিছে, সাউন্ড সিস্টেম আছে, উচ্চ স্বরত গান বজাইছে। ইফালে অসম আরক্ষীর কঠোর সকিয়নির পিছতো অব্যাহত আছে আলফা স্বাধীনের যোগদান প্রক্রিয়া। আলফা স্বাধীনত এবার যোগদান করেছে এগারী মেধায়। আলফা স্বাধীনের আইআইটি গুয়াহাটি কর্মচারী এগারিয়ে যোগদান করেছে, তার সন্দেহ প্রকাশ করা হয়েছে। শিবসাগরের গৌতম গগৈ আলফার স্বাধীনত যোগদানের সন্দেহ প্রকাশ করা হয়েছে। আইআইটি গুয়াহাটির জুনিয়র টেকনিশিয়ান গৌতম গগৈ বিগত ১৫ দিনে আমগুড়ি ঘরত আছিল গৌতম, বুধবারে পয়া ঘরপা ওলাই গৈছিল গৌতম আর তারপরপা গৌতমের আলফা স্বাধীনত যোগদানের বাতর পিছতে এটা পরিয়ালের লোকের মাজ হাহাকার অবস্থার সৃষ্টি হয়েছে। এই পর্যন্ত গৌতমের আলফা স্বাধীনত যোগদানের সন্দর্ভত কোনো ধরনের মন্তব্য করা নাই আরক্ষীর, অর্থাৎ আরক্ষীর হাতত হয়তো কোনো ধরনের খবর নাই, কিন্তু পরিয়ালবর্গ যথেষ্ট চিন্তান্বিত হয়ে পড়েছে। মই একোতে গম পোৱা নাই, মই জানাত সি আলফালে নাই যোৱা, যদি গৈছে যেনে তেনে তাক ঘূৰি আহিবলৈ মানে মই অনুৰোধ কৰিছো আপোনালোকৰ সহায়ত। মই এফালে অকলৰে তাক ঘূৰি জানে, যেনে তেনে আলফা আহিব ঘূৰাই দিয়ক আৰু যদি গৈছে, মোৰ কিন্তু বিশ্বাস হোৱা নাই গৈছে বুলি, তথাপিতো এতিয়া আপোনালোকৰ ইমানবোৰ হেৰি আছে, মই গলেও মানে তাক ঘূৰি আহিবলৈ অনুৰোধ কৰিছো যেনে তেনে পিতাকন্ত ঘূৰি আহ। আহিছিলে
যোৱা বুধবাৰ আহিছিলে, আজি গৈছে, গুৱাহাটীত চাকৰি পোৱা 17 চনত পাইছেহে চাকৰি, চাকৰি পোৱা বেছিদিন নাই, ময়ো আছিলোগে লগত, মই গুচি আহিলো দেউতাক ঢুকোৱাৰ পিছত, 2 বছৰ থাকিলো ইয়াতো, ঘৰখন হেৰি হয়, মই সেইবুলি গুচি আহিলো। আমগুৰি সমষ্টিৰ অন্তৰ্গত আচলতে দেও ৰজাৰ এগৰাকী যুৱক, নাম গৌতম গগৈ, গৌতম গগৈ নামৰ এজন যুৱক আলফা স্বাধীনত যোগদান কৰাৰ এক খবৰ আহিছে, সন্দেহ কৰা হৈছে। ইতিমধ্যেই আলফা স্বাধীনৰ শিবিৰতো গৈ হয়তো উপস্থিত হোৱা বুলি সন্দেহ কৰা হৈছে এই গৌতম গগৈ নামৰ যুৱকজনক। আৰু মই বৰ্তমান উপস্থিত আছোঁ গৌতম গগৈ ঘৰৰ বাসগৃহত। গৌতম গগৈ গুৱাহাটীৰ IIT-ৰ টেকনিচিয়ান হিচাপে, জুনিয়ৰ টেকনিচিয়ান হিচাপে কৰ্মৰত আছিলে, কিন্তু এগৰাকী টেকনিচিয়ান হিচাপে কৰ্মৰত হৈ থকা যুৱক আলফা স্বাধীনত আচলতে যোগদানৰ যি খবৰ আহিছে, সেয়া সবকে আচলতে সচকিত কৰি তুলিছে, উদ্বিগ্ন কৰি তুলিছে। মই বৰ্তমান মোৰ কাষত তেওঁৰ মাতৃ আছে, মাতৃৰ পৰা মই জানিব বিচাৰিম আৰু আপোনাৰ যি খবৰ ওলাইছে, আপোনাৰ সন্তান কনিষ্ঠ পুত্ৰ আলফা স্বাধীনত যোগদানৰ সন্দেহ কৰা হৈছে এই মুহূৰ্তলৈকে, কিন্তু স্পষ্ট হোৱা নাই, কিবা আপোনালোকে পাইছে নেকি কিবা খবৰ? আমি এতিয়ালৈকে একো পোৱা নাই, মাত্ৰ মানুহৰ মুখে মুখে শুনিছোঁ বা মিডিয়া আহিছে, কিন্তু সঁচা নে মিছা কথাটো এতিয়ালৈকে আমি একো গম পোৱা নাই। যদি হয় সঁচা হয়, কিন্তু মই সঁচা হয় বুলি মই ভবা নাই, ক'ত আছে সি, তাকে কথাটো আমি জানিব পাৰিলে ভাল পাওঁ। আপোনালোকৰ হেৰিয়ালৈকে সি জনাওক, মই তাকে বহুত আশা কৰিছোঁ, ক'ত আছে সি উত্তৰটো দিয়ক মোক, যদি আলফাত গৈছে সি ঘূৰি আহক, বহুত সোনকালে ঘূৰি আহ, মই তোক একদম কাঠৰ ভৰি মাতিছো, তই যেন ঘূৰি আহ ঘৰলৈ। ক'ত গৈ আচলতে কেতিয়া আহিছিলে গুৱাহাটীত? তেওঁতো কৰি আছিলে, গুৱাহাটীত কৰি আছিলে, ঘৰলৈ আহিছিলে, মোৰ দেহাটো বৰ ভাল নাছিলে। কিমান দিন হৈছিলে ঘৰলৈ অহা? ঘৰলৈ অহা 15 দিন হৈছিলে, ঘৰতে বহি টো কাম, মানে ধান চান মৰা মেলা কামখিনি কৰাৰ পিছত এইখিনি কাম কৰি সি যাবলৈ লৈছিলে। 1 তাৰিখে যাব যোৱা কথা আছিলে, 1 তাৰিখে নগৈ মা বোলে মই 4 তাৰিখে পৰা ক্লাছ হ'ব, মই তেতিয়া 3 তাৰিখে যাম, 3 তাৰিখে বুলি কালি গুচি গ'ল। মই সেইকাৰণে চাকৰি কৰিবলৈ গৈছে বুলিহে ভাবি আছোঁ, মই কেতিয়াও সি আলফাত গৈছে বুলি ভবা নাই। কালি কেতিয়া ওলাই গৈছিলে? কালি 6টা বজাৰ পিছত, 6:30 মান হৈছিলে চাগে ৰাতিপুৱা। মোবাইল লৈ গৈছিলে? মোবাইল নিছে, মোবাইলত 8টা বজাত মই ফোন কৰিছিলোঁ, তাৰপৰা সি আকৌ কল বেক কৰিলে, কৰি কৈছে মই আহি আছোঁ মা, এয়া যোৰহাট সোমাম এতিয়া, আপুনি হেৰি কৰক, ফোনটো ৰাখক, মই গৈ পাই ফোন কৰিম। তাৰপিছৰ পৰা যোগাযোগ নাই? যোগাযোগ নাই, মানে সদায় আহি গৈ থাকে, কেলৈনো যোগাযোগটো কৰিছোঁ, গৈ পাই ফোন কৰিবি, মই শিকাই কৈছে, সিও কৈছে মই গৈ পাই ফোন কৰিম, আপুনি চিন্তা নকৰিব, হ'ব। মই তাৰমানে ইভাগেও মানে কি মোৰ গাটো ভাল নাই কাৰণে সি মানে মা এতিয়া থাকিলোহেঁতেন, থাকিলোহেঁতেন যদি এতিয়া মই ডিউটি আছে নহয় কেনেকৈ থাকিম, নালাগে থাকিব, মই পাৰিম নহয় কেলৈ মই এনেকৈ আছোঁ, মোৰ শাওনৰ পৰা তাৰমানে গা ভাল নাই, জাভন নোহোৱাৰ কাৰণে তাৰমানে সিহঁতি ঘনাই আহিয়ে থাকে, আহি থাকে, আহি থাকত আৰু সেইভাগে আহি আছে বুলিয়ে মই সদায় যোৱা ঠিক 1.5 ঘণ্টা 1 ঘণ্টা পিছতে ফোন এটা কৰোঁ, তাৰপিছত একেবাৰে গৈ পোৱাৰ পিছতহে ফোনটো কৰোঁ, ইভাগে মই ইচ্ছা সময়ত ডিষ্টাৰ্ব নিদিওঁ, মই ভাবোঁ সিহঁতৰ শান্তি হ'ব, সেইকাৰ বুলি মই ফোন নকৰোঁ। এতিয়া 24 ঘণ্টা পাৰ হৈ গ'ল, কোনো যোগাযোগ মোৰ লগত নাই, নাই, মই কালি ফোন কৰিছোঁ, কৰিছোঁ যদিও ফোনটো নটিচেবল পাইছোঁ, যেন সি সঁচাকৈ হয় জানো, মই বাৰম্বাৰ ফোন কৰিছোঁ, কালি 4টা বজাৰ পিছত চাগে মই, পিছত যেতিয়া আপোনালোকৰ মানুহ আহে তেতিয়া মই কথাটো গম পাই মানে, তেতিয়া তেওঁলোকেও ক'লে ফোনটো কৰক, একো খবৰ নাই, একো খবৰ নাই।